Hi friends, welcome back to our channel once again. I hope আপোনালোক ভালে আছে। সো আজিৰ ভিডিওটোত আমি এক্সেলৰ এই কোৱেশ্চনটো সলভ কৰিম। সো ইয়াত আমাক এটা টেবল ক্ৰিয়েট কৰিবলৈ কৈছে। ইয়াত আমাক নেম দিছে, কোৱান্টিটি দিছে, কিমান আছে আৰু ৰেট দিছে আৰু ইয়াত এমাউণ্ট উলিয়াব লাগিব যেহেতু কোৱান্টিটি আৰু ৰেট মাল্টিপ্লাই কৰিলে এমাউণ্ট ওলাই যাব আৰু ডিসকাউন্ট 10% ডিসকাউন্ট দিয়া আছে গোটেই যি আমাক ইয়াক কিনিছে বস্তুবিলাকত আৰু লাষ্টত নেট এমাউণ্ট উলিওৱা আছে। সো এই গোটেইখিনি কৰাৰ পিছত আমি ইয়াত এটা পাৰ্চেন্টেজৰ এটা পাই চাৰ্টটো ক্ৰিয়েট কৰিব লাগিব। এই চাৰ্টটো ক্ৰিয়েট কৰিব লাগিব। সো এইটো আমি নেম আৰু ৰেটৰ হিচাপত আমি চাৰ্টটো ক্ৰিয়েট কৰিম। সো এই এক্সেলৰ কুৱেশ্যনটো মোক ছাবস্ক্ৰাইবাৰ ফ্ৰেণ্ড এজনে সেন্ড কৰিছে আৰু এনেকুৱা টাইপৰ কুৱেশ্যন পেপাৰ যদি আপোনাৰ লগত আছে তেতিয়াহ'লে আপোনালোকে মোৰ মেইলত সেন্ড কৰি দিব পাৰিব। সো মই ইয়াত মেইল লিখি দি আছো, মেইল কৰি দিলেই হ'ল। বাটি gaming 1999@gmail.com। সো এইটোত আপোনালোকে সেন্ড কৰি দিব মোক মেইল যদি কুৱেশ্যন পেপাৰ আপোনাৰ লগত আছে তেতিয়াহ'লে মই এইটো সলভ কৰিবলৈ চেষ্টা কৰিম। badigaming1999@gmail.com। সো বলক ভিডিওটো আৰম্ভ কৰোঁ। এতিয়া আমি এক্সেলটো ওপেন কৰি লৈছোঁ আৰু ইয়াত যেহেতু আমি চেলবিলাকৰ সাইজ মিলাব লাগিব সো চেলবিলাকৰ সাইজটো অলপ ডাঙৰ কৰি লৈছোঁ। তাৰপিছত আমাক কুৱেশ্যন পেপাৰটো জেনেৰেলি লিখা আছিলে গোটেইখিনি আমি লিখি গৈ আছোঁ। সিৰিয়েল নম্বৰ, নেম, কোৱান্টিটি, ৰেট এমাউণ্ট এণ্ড ডিসকাউন্ট, তাৰপিছত নেট এমাউণ্ট। সো এই গোটেইখিনি লিখি পেলাই আমাক যি ইনষ্ট্ৰাকশ্যনত দিছিলে এই ফ'ল' কৰি আমি লিখি যাম। সো আপোনালোকে কুৱেশ্যন পেপাৰৰ লিংকটো ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত পাই যাব, তাৰ পৰা ডাউনলোড কৰিব পাৰিব। লগতে যদি আপোনালোক আমাৰ চেনেলটো নতুনকৈ ভিজিট কৰি আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া এমাউণ্ট উলিয়াবলৈ হ'লে কোৱান্টিটি আৰু ৰেট মাল্টিপ্লাই কৰিব লাগিব। সো মাল্টিপ্লাই কৰি ড্ৰেগ কৰি দিলোঁ আৰু ডিসকাউন্ট উলিয়াব লাগিব। সো ইকুৱেল লিখিব লাগিব। ডিসকাউন্ট উলিয়ালে ফৰ্মুলা ইকুৱেল লিখি আমি ফৰ্মুলাটো ইউজ কৰিব লাগিব। সো আমি প্ৰথমতে ইকুৱেল লিখিম, তাৰপিছত আমি এমাউণ্টটো সেলেক্ট কৰি ল'ম, তাৰপিছত মাল্টিপ্লাই কৰিব লাগিব 10ৰে আৰু ডিভাইড কৰিব লাগিব 100ৰে আৰু তাৰপিছত এণ্টাৰ প্ৰেছ কৰি দিলে এনসাৰটো আহি যাব। তেনেকৈ আকৌ এই এমাউণ্ট সেলেক্ট কৰি মাল্টিপ্লাই কৰিলোঁ 10ৰে, ডিভাইড কৰিলোঁ 100ৰে আৰু তললৈ ড্ৰেগ কৰি দিলে গোটেইখিনিতে একেটা ফৰ্মুলা ইউজ হৈ এনসাৰটো আহি গ'ল। সো এইটোৰ পিছত নেট এমাউণ্ট, এতিয়া আমি এমাউণ্টৰ পৰা ডিসকাউন্ট মাইনাছ কৰিলে এনসাৰটো আহিব। সো এমাউণ্ট আৰু ডিসকাউন্ট আমি মাইনাছ কৰি দিলোঁ, লগে এনসাৰ আহি গ'ল আৰু আমি তললৈ ড্ৰেগ কৰি দিলে গোটেইখিনিতে একেটা ফৰ্মুলা ইউজ হৈ এনসাৰটো আহি গ'ল। এতিয়া বৰ্ডাৰ দিয়া আছে সো আমি অল বৰ্ডাৰত সেলেক্ট কৰি ল'ম। সো আপোনালোকে তেনেদৰে বৰ্ডাৰটো দি দিব। সো এতিয়া আমি বৰ্ডাৰটো দি দিলোঁ। এতিয়া আমাৰ তলৰ যি এক্সট্ৰা বৰ্ডাৰ লাগি গ'ল এটা ৰোড, সো আমি এইটো ক্লিয়াৰ কৰি দিম। সো ক্লিয়াৰ অল কৰি দিলোঁ। এতিয়া আমি পাই চাৰ্ট ক্ৰিয়েট কৰিব লাগিব। তাৰ কাৰণে আমি কন্ট্ৰল প্ৰেছ কৰি নেমৰ যিখিনি নেম আছিলে, ৰেটৰ যিবিলাক ৰেট আছিলে গোটেইবিলাক সেলেক্ট কৰি পাইত গৈ পাই চাৰ্টটোত সেলেক্ট কৰি ল'লোঁ। সো সেলেক্ট কৰাৰ পিছত আমি এতিয়া বিভিন্ন ধৰণৰ পাই চাৰ্টৰ ষ্টাইল আহি গৈছে। সো আমি এই চাৰ্ট যি আছে এইটো ক্লিক কৰি ল'লোঁ। এইটো ক্লিক কৰাৰ লগে আমাৰ ইয়াত ধৰক আমাৰ ইনষ্ট্ৰাকশ্যনত যেনেকৈ দিয়া আছিলে এই হিচাপত ভিতৰতে নাম আহি গৈছে আৰু কিমান পাৰ্চেণ্টেজ আছে পাৰ্চেণ্টেজ আহি গৈছে। আৰু ইয়াৰ পৰা বিভিন্ন ধৰণৰ চাৰ্টৰ ষ্টাইল আছে, ফ্ৰণ্ট চাইজ আছে, আপোনালোকে যিকোনো এটা সেলেক্ট কৰি ল'লে হ'ল। সো মই এইটো সেলেক্ট কৰি ল'লোঁ। এইটো সেলেক্ট কৰাৰ লগে আমাৰ কুৱেশ্যনত যেনেকুৱা গ্ৰাফ আছিলে সেই হিচাপত গ্ৰাফটো আহি গ'ল। এতিয়া আমি এই গ্ৰাফটো মাজত ছেট কৰিবও পাৰিম। সো আমি মাজত এই গ্ৰাফটো ছেট কৰি যি চাৰ্ট টাইটেলৰ অপশ্যন আছে তাত আমি ৰেট বুলি লিখি ল'ম। যেহেতু আমাক ৰেট বুলি লিখা আছে সো আমি ৰেটৰ পাৰ্চেণ্টেজ লিখিছোঁ, সো ৰেট বুলি লিখি ল'লোঁ। এইটো কৰাৰ পিছত আপোনালোকে এই চাৰ্টটো ইয়াত ছেট কৰি ল'ব। তাৰপিছত আপোনালোকে ভালদৰে মিলাই পৰাই প্ৰিণ্ট প্ৰিভিউৰ পৰা চেক কৰিব পাৰিব যে আপোনালোকৰ গ্ৰাফটো কেনেকুৱা হৈছে। সো আমি প্ৰিণ্ট প্ৰিভিউত যাব পাৰিম। সো ইয়াৰ পৰা আমি প্ৰিণ্ট প্ৰিভিউৰ অপশ্যন যি আছে প্ৰিণ্ট প্ৰিভিউত গৈ আমি চাব পাৰিম আমাৰ গ্ৰাফটো কেনেকুৱা হৈছে। সো যিহেতু প্ৰিণ্ট প্ৰিভিউত A4 সাইজ হৈ আহিছে সো গ্ৰাফটো ভালকৈ হোৱা নাই, এইটো আমি এতিয়া A4 সাইজটো মিলাব লাগিব। এতিয়া পেজ মিলাবলৈ পেজ লেআউটৰ অপশ্যনত গৈ মাৰ্জিনটো আমি নেৰো কৰি দিম। নেৰো কৰাৰ পিছত অৰিয়েণ্টেশ্যনটো লেণ্ডস্কেপ কৰি দিলে আমাৰ যি A4 সাইজ হৈছে এই A4 সাইজৰ হিচাপত মিলি গৈছে। সো এইটো কৰাৰ পিছত এতিয়া আমি এই গ্ৰাফটো মাজত ছেট কৰি দিম, যেনেকৈ আমাক কুৱেশ্যন পেপাৰত দিয়া আছে এই হিচাপত এই গ্ৰাফটো আমি মাজত ছেট কৰি দিম। সো এইটো কৰাৰ পিছত আপোনালোকে প্ৰিণ্ট প্ৰিভিউৰ পৰা চেক কৰিব পাৰিব যে আপোনালোকৰ কেনেকুৱা হৈছে। সো আমি এই গ্ৰাফটো আমি ভালকৈ মাজত
আনি চেণ্টাৰত আমি ৰাখি দিম যাতে এই গ্ৰাফটো কুৱেশ্যন পেপাৰৰ ইনষ্ট্ৰাকশ্যনৰ হিচাপত মিলি যায়। চ' এইটো কৰাৰ পিছত আমি এই গোটেই চেলবিলাকত ছেলেক্ট কৰি ল'ম। চ' এই গোটেই চেলবিলাক ছেলেক্ট কৰাৰ পিছত এটা চেলৰ চাইজটো ডাঙৰ কৰি দিওঁ, গোটেইবিলাকৰ চাইজটো ডাঙৰ হৈ যাব আৰু গোটেইখিনি ছেলেক্ট কৰি আমি যিহেতু আখৰবিলাক তললৈ আহিছে চ' মাজত কৰি দিলোঁ আৰু যিহেতু হেডিংবিলাক আমি বোল্ড কৰি দিম। চ' হেডিংবিলাক আমি বোল্ড কৰি দিলোঁ। চ' এনেকৈ কৰি দিলে আপোনালোকৰ যি ইনষ্ট্ৰাকশ্যন আছে ইনষ্ট্ৰাকশ্যনৰ হিচাপত মিলি যাব আৰু আপোনালোকে প্ৰিণ্ট প্ৰিভিউৰ পৰা এবাৰ চেক কৰিব পাৰিব আপোনালোকৰ কেনেকুৱা হৈছে। চ' এনেদৰে আপোনালোকে এই কুৱেশ্যনটো ছল্ভ কৰিব পাৰিব। আই হোপ আপোনালোকে বুজি পালে।